নমস্কাৰ আপোনালোক সকলোকে আগবঢ়াইছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেস অফ দা ডে আজি ফেস অফ দা ডেৰ বিশেষ মুখখন হল বলিউডৰ মুহমই অভিনেত্ৰী তথা বিৰাট কোহলি একমাত্ৰ প্ৰেৰণা অনুষ্কা শৰ্মা আজি 1 মে অৰ্থাৎ আজি 1 মে দিনাখন অনুষ্কা শৰ্মাৰ জন্মদিন চাওক আমাৰ এই বিশেষ প্ৰতিবেদন আজি 1 মে বলিউডৰ অভিনেত্ৰী অনুষ্কা শৰ্মাৰ জন্মদিন শাহৰুখৰ সৈতে হিট ছবি ৰাব দে বনাদি জৰীৰ জৰিয়তে নিজৰ কেৰিয়াৰ আৰম্ভ কৰিছিল অভিনেত্ৰীগৰাকীয়ে নিজৰ কেৰিয়াৰত বহুতৰ আগবঢ়াৰ লগতে ছবি জগতত অন্যতম বহুমুখী আৰু প্ৰতিভাশালী অভিনেত্ৰী হিচাপে নিজকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে অভিনেত্ৰীগৰাকী অনুষ্কা শৰ্মা ভাৰতীয় চলচ্চিত্ৰ জগতৰ অন্যতম প্ৰতিভাশালী অভিনেত্ৰী 1988 চনৰ 1 মেত উত্তৰ প্ৰদেশৰ অযোধ্যাত জন্মগ্ৰহণ কৰা অনুষ্কা শৰ্মাই 2008 চনত ব্লকবাষ্টাৰ ছবি ৰব নে বনাদি জৰীৰ জৰিয়তে বলিউডত নিজৰ কেৰিয়াৰ আৰম্ভ কৰিছিল বছৰ বছৰ ধৰি অনুষ্কাই অভিনেত্ৰী হিচাপে নিজৰ বহুমুখী ক্ষমতা প্ৰদৰ্শন কৰি প্ৰত্যাহ্বানমূলক ভূমিকা গ্ৰহণ কৰি শক্তিশালী অভিনয় আগবঢ়াই আহিছে তেওঁৰ অন্যতম স্মৰণীয় অভিনয় আছিল এন এ ষ্টেইন ছবিখন য'ত তেওঁ অপৰাধীৰ দল এটাৰ বিৰুদ্ধে নিজৰ জীৱনৰ বাবে যুঁজি থকা এগৰাকী মহিলাৰ মুখ্য চৰিত্ৰত অভিনয় কৰিছিল ব্যৱসায়িকভাৱে সফল হোৱা ছবিখনে অনুষ্কাৰ অভিনয়ৰ বাবে সমালোচকৰ প্ৰশংসা লাভ কৰে অনুষ্কাৰ বহুমুখিতা প্ৰদৰ্শন কৰা আন এখন ছবি আছিল চুলতান য'ত তেওঁ চলমান খানৰ সৈতে মুখ্য চৰিত্ৰত অভিনয় কৰিছিল এই ছবিখনে ব্যৱসায়িকভাৱে ব্যাপক সফলতা লাভ কৰাৰ লগতে অনুষ্কাক শ্ৰেষ্ঠ অভিনেত্ৰীৰ ফিল্মফেয়াৰ বঁটাৰ বাবে মনোনয়ন লাভ কৰিছিল ছবিখনত অনুষ্কাই এগৰাকী মল্ল যুঁজাৰুৰ চৰিত্ৰত অভিনয় কৰিছিল আৰু এই চৰিত্ৰটোৰ বাবে প্ৰস্তুতি চলাবলৈ কঠোৰ প্ৰশিক্ষণ লৈছিল অভিনয় জীৱনৰ উপৰিও অনুষ্কা শৰ্মাই প্ৰযোজক হিচাপেও থৌ তুলিছে 2014 চনত তেওঁৰ ভাতৃ কৰ্ণেশ শৰ্মাৰ সৈতে সহযোগী প্ৰডাকশ্যন কোম্পানী ক্লিনশ্লেট ফিল্মছ প্ৰতিষ্ঠা কৰে কোম্পানীটোৱে এন এছ ডেইন ফিলৰি আৰু পৰীকে ধৰি কেইবাখনো সমালোচকৰ প্ৰশংসনীয় ছবি নিৰ্মাণ কৰিছে কোম্পানীটোৰ শেহতীয়া উদ্যোগ আমাজন প্ৰাইম ছিৰিজ পাতাল লোককো সমালোচক আৰু দৰ্শকে বহুলভাৱে প্ৰশংসা কৰিছিল অনুষ্কাই পশুৰ অধিকাৰ আৰু পৰিৱেশ বিষয়ৰ সন্দৰ্ভতো কণ্ঠস্বৰ পোষকতা কৰি আহিছে 2015 চনত আশ্ৰয় শিবিৰৰ পৰা কুকুৰ এটাক দত্তক লৈ তাৰ নাম ৰাখিলে দূত তেতিয়াৰ পৰাই তেওঁ অঘৰী জীৱ জন্তু গ্ৰহণৰ প্ৰসাৰ আৰু পৰিৱেশৰ প্ৰতি অধিক দায়বদ্ধ হ'বলৈ মানুহক উৎসাহিত কৰাত সক্ৰিয়ভাৱে জড়িত হৈ পৰিছিল তেতিয়াৰ পৰাই তেওঁ অঘৰী জীৱ জন্তু গ্ৰহণৰ প্ৰসাৰ আৰু পৰিৱেশৰ প্ৰতি অধিক দায়বদ্ধ হ'বলৈ মানুহক উৎসাহিত কৰাত সক্ৰিয়ভাৱে জড়িত হৈ পৰিছে আজি অনুষ্কা শৰ্মাৰ জন্মদিন উদযাপনৰ সময়ত উদ্যোগটোৰ অনুৰাগী আৰু সহকৰ্মীসকলে ছ'চিয়েল মিডিয়ালৈ গৈ তেওঁৰ জন্মদিনৰ শুভেচ্ছা জনাইছে আৰু তেওঁৰ প্ৰতিভা আৰু নিষ্ঠাৰ প্ৰতি প্ৰশংসা প্ৰকাশ কৰিছে অনুষ্কাই বাৰে বাৰে প্ৰমাণ কৰি আহিছে যে ভাৰতীয় চলচ্চিত্ৰ জগতত তেওঁ হিচাপ কৰিবলগীয়া শক্তি অনুষ্কা শৰ্মা এগৰাকী বহুমুখী অভিনেত্ৰী আৰু প্ৰযোজক যিয়ে ভাৰতীয় চলচ্চিত্ৰ জগতত নিজৰ নাম উজ্বলাই তুলিছে তেওঁৰ কলাৰ প্ৰতি তেওঁ সমৰ্পণ পশুৰ অধিকাৰ আৰু পৰিৱেশ বিষয়ৰ পোষকতা আৰু মানৱ সম্পন্ন বিষয়বস্তু উৎপাদনৰ প্ৰতি তেওঁৰ দায়বদ্ধতাই তেওঁক লাখ লাখ অনুৰাগীৰ হৃদয়ত স্থান লাভ কৰিবলৈ সক্ষম কৰি তুলিছে তেওঁৰ জন্মদিনত প্ৰাগ নিউজ ডিজিটেলৰ তৰফৰ পৰা আমি জনাইছোঁ অলেখ শুভকামনা তেওঁ পৃথিৱীৰ সকলো সুখ আৰু সফলতা লাভ কৰক আৰু ডাঙৰ পৰ্দাত সদায় এনেদৰেই জিলিকি থাকক